হেল্ল' এভৰিৱান ৱেলকাম টু টাইলেছ ষ্টাডি আজিৰ এই ভিডিঅ'টোত আমি খেলৰ লগত জড়িত কিছু ইম্পৰ্টেণ্ট প্ৰশ্ন আলোচনা কৰিম এই প্ৰশ্নসমূহ সকলো ধৰণৰ পৰীক্ষাৰ কাৰণে বহুতেই ইম্পৰ্টেণ্ট আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গতিকে আহকচোন পলম নকৰি আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ হুইচ কাণ্ট্ৰি উইল হাষ্ট আই চি চি টি টুৱেণ্টি ৱৰ্ল্ড কাপ ইন টুৱেণ্টি টুৱেণ্টি ওৱান দুহেজাৰ একৈছ চনত আই চি চি টি টুৱেণ্টি ৱৰ্ল্ড কাপ কোনখন দেশে আয়োজন কৰিব ইয়াৰ ৰাইট এনচাৰ হ'ল ইণ্ডিয়া আই চি চি মেন্স টি টুৱেণ্টি ৱৰ্ল্ড কাপ টুৱেণ্টি টুৱেণ্টি ওৱান ভাৰতে আয়োজন কৰিব তাৰপিছত আই চি চি মেন্স ৱৰ্ল্ড কাপ টুৱেণ্টি টুৱেণ্টি থ্ৰী এইটো ভাৰতে আয়োজন কৰিব তাৰপিছত মনত থাকিব আই চি চি উইমেন্স ক্ৰিকেট ৱৰ্ল্ড কাপ টুৱেণ্টি টুৱেণ্টি ওৱান ইট উইল বি হষ্ট বাই নিউজিলেণ্ড হুইজ ষ্টেট উইল হষ্ট দ্য ফ'ৰ্থ এডিশ্যন অৱ খেলো ইণ্ডিয়া ইউথ গেমছ ইন টুৱেণ্টি টুৱেণ্টি ওৱান দুহেজাৰ একৈছ চনত খেলো ইণ্ডিয়া ইউথ গেমছৰ চতুৰ্থ সংস্কৰণ ক'ত অনুষ্ঠিত হ'ব ইয়াৰ ৰাইট এন্সাৰ হ'ল হাৰিয়ানা অৰ্থাৎ দুই নম্বৰটো শুদ্ধ খেলো ইণ্ডিয়া ইউথ গেমছৰ প্ৰথম সংস্কৰণ অনুষ্ঠিত হৈছিলে দেলহিত আৰু চনটো আছিলে দুহেজাৰ ওঠৰ চন আৰু খেলো ইণ্ডিয়া ইউথ গেমছৰ দ্বিতীয় সংস্কৰণ অনুষ্ঠিত হৈছিলে দুহেজাৰ ঊনৈছ চনত পুনেত আৰু খেলো ইণ্ডিয়া ইউথ গেমছৰ তৃতীয় সংস্কৰণ অনুষ্ঠিত হৈছিলে গুৱাহাটীত অৰ্থাৎ আমাৰ অসমত আৰু খেলো ইণ্ডিয়া ইউথ গেমছৰ যিটো চতুৰ্থ সংস্কৰণ অনুষ্ঠিত হ'ব দুহেজাৰ একৈছ চনত এইটো হাৰিয়ানাৰ পঞ্চকুলাত হুইছ কাণ্ট্ৰি উইল হষ্ট দ্য উইমেন্স এছিয়ান কাপ টুৱেণ্টি টুৱেণ্টি টু কোনখন দেশে উইমেন্স এছিয়ান কাপ টুৱেণ্টি টুৱেণ্টি টু আয়োজন কৰিব ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ইণ্ডিয়া এইখিনিতে আৰু এটা কথা মনত ৰাখিব দুহেজাৰ বাইছ চনত জি টুৱেণ্টি ছামিত ভাৰতত অনুষ্ঠিত হ'ব নেক্সট কুৱেশ্যন কমনৱেল্থ গেমছ টুৱেণ্টি টুৱেণ্টি টু উইল বি হাৰ্ল্ড ইন দুহেজাৰ বাইছ চনত কমনৱেল্থ গেমছ ক'ত অনুষ্ঠিত কৰা হ'ব ইয়াৰ ৰাইট এনচাৰ হ'ল বি ইউ কে দুহেজাৰ বাইছ চনত কমনৱেল্থ গেমছ ইউ কেৰ বাৰ্মিংহামত অনুষ্ঠিত কৰা হ'ব এছিয়ান গেমছ টুৱেণ্টি টুৱেণ্টি টু উইল বি হেল্ড ইন দুহেজাৰ বাইছ চনত এছিয়ান গেমছ ক'ত অনুষ্ঠিত কৰা হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চাইনা দুহেজাৰ বাইছ চনত এছিয়ান গেমছ চাইনাৰ হাংজুত অনুষ্ঠিত কৰা হ'ব আৰু দুহেজাৰ বাইছ চনৰ উইণ্টাৰ অলিম্পিক গেমছো চাইনাৰ বেইজিঙত অনুষ্ঠিত কৰা হ'ব নেক্সট কুৱেশ্যন হুইছ কাণ্ট্ৰি উইল হষ্ট ফিফা ৱৰ্ল্ড কাপ টুৱেণ্টি টুৱেণ্টি টু দুহেজাৰ বাইছ চনৰ ফিফা ৱৰ্ল্ড কাপ কোনখন দেশে আয়োজন কৰিব ইয়াৰ ৰাইট এন্সাৰ হ'ল এ কাটাৰ নেক্সট কুৱেশ্যন হু হেজ বিকাম দ্য ৱৰ্ল্ডছ হায়েষ্ট গ্ৰ'চিং ফিমেল প্লেয়াৰ বিশ্বৰ সৰ্বাধিক উপাৰ্জন কৰা মহিলা এথলিট হ'ল ইয়াৰ ৰাইট এন্সাৰ হ'ল চি নিয়মি উছাখা বিশ্বৰ সৰ্বাধিক উপাৰ্জন কৰা মহিলা এথলিট হ'ল নিয়মি উছাখা কুৱেশ্যন নম্বৰ নাইন হু অ'ন দ্য মেন্স চিংগলছ টাইটেল ইন দ্য ইউ এছ অ'পেন টুৱেণ্টি টুৱেণ্টি টেনিছ কম্পিটিশ্যন ইউ এছ অ'পেন টুৱেণ্টি টুৱেণ্টি টেনিছ প্ৰতিযোগিতাত মেন্স ছিংগলছ কিতাপ কোনে জিকিছে মেন্স ছিংগলছ টাইটেল কিতাপ অৰ্জন কৰিছে ডমিনিক থিম হু অ'ন দ্য উইমেন ছিংগলছ টাইটেল এট ইউ এছ অ'পেন টুৱেণ্টি টুৱেণ্টি ইউ এছ অ'পেন টুৱেণ্টি টুৱেণ্টি উইমেন ছিংগলছ কিতাপ অৰ্জন কৰিছে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল এ নমি অ' চাকা হুইছ প্লেয়াৰ অ'ন দ্য উইমেন ছিংগলছ টাইটেল এট অষ্ট্ৰেলিয়ান অ'পেন টুৱেণ্টি টুৱেণ্টি অষ্ট্ৰেলিয়ান অ'পেন টুৱেণ্টি টুৱেণ্টিৰ কিতাপ অৰ্জন কৰিছে ছ'ফিয়া কেনিন অৰ্থাৎ এ নম্বৰটো শুদ্ধ হুইছ টীম অ'ন দ্য টাইটেল অৱ ইণ্ডিয়ান চুপাৰ লীগ ফুটবল টুৱেণ্টি টুৱেণ্টি ইণ্ডিয়ান ছুপাৰ লীগ টুৱেণ্টি টুৱেণ্টি কোনে জিকিছে ইয়াৰ ৰাইট এন্সাৰ হ'ল এটিকে হুইচ কাণ্ট্ৰি ইজ ছেট টু হার্ষ্ট দ্য টুৱেণ্টি টুৱেণ্টি থ্ৰী উইমেন্স ফিফা ৱৰ্ল্ড কাপ দুহেজাৰ তেইছ চনত ফিফা উইমেন্স ৱৰ্ল্ড কাপ ক'ত অনুষ্ঠিত হ'ব ইয়াৰ ৰাইট এন্সাৰ হ'ল বি অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ডত হুইচ অউ দ্য ফ'লয়িং ইণ্ডিয়ান ক্ৰিকেটাৰ অ'ন ৰাজীৱ গান্ধী খেলৰত্ন এৱাৰ্ড ৰিচেণ্টলি কোনজন ভাৰতীয় ক্ৰিকেট খেলুৱৈ অলপতে ৰাজীৱ গান্ধী খেল ৰত্ন পুৰস্কাৰ লাভ কৰিছে ইয়াৰ সুধ অপশ্যনটো হ'ল এ ৰোহিত শৰ্মা ৰাজীৱ গান্ধী খেলৰত্ন পুৰস্কাৰ ভাৰতৰ হায়েষ্ট স্পৰ্টিং অ'নাৰ আৰু প্ৰথম ৰাজীৱ গান্ধী খেলৰত্ন পুৰস্কাৰ লাভ কৰিছিলে বিশ্বনাথন আনন্দে নেক্সট কুৱেশ্যন হু অ'ন দ্য ইণ্টাৰনেশ্যনেল চিলড্ৰেনছ পিচ প্ৰাইজ টুৱেণ্টি টুৱেণ্টি আন্তঃৰাষ্ট্ৰীয় শিশু শান্তি পুৰস্কাৰ এইবছৰ কোনে লাভ কৰিছে ইয়াৰ শুধৰ্তৰটো হ'ল দি চাদাত ৰহমান মণিপুৰ জ্ঞানেন্দ্ৰ নিগম্বম বিকেম নিউ প্ৰেছিডেণ্ট অৱ হুইচ স্পৰ্ট মণিপুৰৰ জ্ঞানেন্দ্ৰ নিগম্বাম কোনটো খেলৰ নতুন সভাপতি হৈছে ই হৈছে হকী হকী ইণ্ডিয়াৰ বৰ্তমান প্ৰেছিডেণ্ট হৈছে জ্ঞানেন্দ্ৰ নিগম্বাম হুইচ প্লেয়াৰ অ'ন দ্য উইমেন ছিংগলছ টাইটেল এট ফ্ৰেন্স অ'পেন টুৱেণ্টি টুৱেণ্টি ফ্ৰেঞ্চ অ'পেন উইমেন ছিংগলছ টাইটেল কোনে জিকিছে ইয়াৰ ৰাইট এন্সাৰ হ'ল চি ইগে ছুৱেটেক হু অ'ন দ্য ৰাছিয়ান গ্ৰেণ্ড প্ৰিক্স টুৱেণ্টি টুৱেণ্টি ৰাছিয়ান গ্ৰেণ্ড প্ৰিক্স টুৱেণ্টি টুৱেণ্টি জিকিছে এ ভাল্টেৰী ভট্টাছ শেট দ্য উইণ্টাৰ অলিম্পিক গেমছ টুৱেণ্টি টুৱেণ্টি টু উইল বি অৰ্গেনাইজড দুহেজাৰ বাইছ চনৰ উইণ্টাৰ অলিম্পিক গেমছ ক'ত অনুষ্ঠিত হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ফ'ৰ চিনদেহৰ বেইজিঙত ইন হুইচ চিটি টুৱেণ্টি টুৱেণ্টি এইট ছামাৰ অলিম্পিক গেমছ উইল বি অৰ্গেনাইজড দুহেজাৰ আঠাইছ চনত ছামাৰ অলিম্পিক গেমছ কোনখন চহৰত অনুষ্ঠিত হ'ব ইয়াৰ ৰাইট এন্সাৰ হ'ল লছ এঞ্জেলছ হুইচ অৱ দ্য ভলয়িং কাণ্ট্ৰি ক্লিনছ দ্য আই চি চি আণ্ডাৰ নাইণ্টিন ক্ৰিকেট ৱৰ্ল্ড কাপ নিম্নলিখিত কোনখন দেশে আই চি চি আণ্ডাৰ নাইণ্টিন ক্ৰিকেট ৱৰ্ল্ড কাপ জিকিছে ইয়াৰ ৰাইট এন্সাৰটো হ'ল বাংলাদেশ নেক্সট কুৱেচন মেন্ছ হকী ৱৰ্ল্ড কাপ টুৱেণ্টি টুৱেণ্টি থ্ৰী উইল বি হষ্টেড ইন ইণ্ডিয়া ইন দুহেজাৰ তেইছ চনত ভাৰতৰ ক'ত পুৰুষ হকী বিশ্বকাপ অনুষ্ঠিত হ'ব ইয়াৰ ৰাইট এন্সাৰ হ'ল ফ'ৰ ভুৱনেশ্বৰ এণ্ড ৰুৰকিল্লা দ্য হেড কোৱাৰ্টাৰ্ছ অৱ দ্য ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটি ইজ চিটুৱেটেড ইন ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটিৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াৰ ৰাইট এন্সাৰ হ'ল দুই লছ এন ছুইজাৰলেণ্ড দ্য ৱৰ্ল্ডছ লাৰ্জেষ্ট ক্ৰিকেট ষ্টেডিয়াম চিটুৱেটেড এট বিশ্বৰ আটাইতকৈ ডাঙৰ ক্ৰিকেট ষ্টেডিয়াম ক'ত অৱস্থিত ইয়াৰ ৰাইট এন্সাৰ হ'ল মটেৰা বিশ্বৰ আটাইতকৈ ডাঙৰ ষ্টেডিয়াম হৈছে মটেৰা ক্ৰিকেট ষ্টেডিয়াম ই গুজৰাটৰ আহমেদাবাদত অনুষ্ঠিত আৰু এইখন ষ্টেডিয়ামত এক লাখতকৈ অধিক মানুহে একেলগে খেল উপভোগ কৰিব পাৰে হুইচ অফ দ্য ফলয়িং ক্লাব হেজ অ'ন দ্য ফিফা ক্লাব ৱৰ্ল্ড কাপ টুৱেণ্টি নাইণ্টিন ইয়াৰ ৰাইট এন্সাৰ হ'ল লিভাৰপুল হোৱাট ইজ দ্য নিউ নেম অৱ ফিৰোজ শ্বাহ কোটলা গ্ৰাউণ্ড ফিৰোদ্বাহ কোটলা গ্ৰাউণ্ডৰ নতুন নাম কি ইয়াৰ ৰাইট এন্সাৰ হ'ল অৰুণ জেটলী ষ্টেডিয়াম হুইচ অফ দ্য ফলয়িং হেজ অ'ন দ্য ৰঞ্জিত ট্ৰফী টুৰ্ণামেণ্ট টুৱেণ্টি নাইণ্টিন দুহেজাৰ ঊনৈছ চনৰ ৰঞ্জিত ট্ৰফী কোনে জিকিছে ইয়াৰ ৰাইট এন্সাৰ হ'ল ভিদৰ্ভ ভুইচ অফ দ্য ফলিং ট্ৰফি ইজ নট ৰিলেটেড টু ক্ৰিকেট ইন ইণ্ডিয়া তলৰ কোনটো ট্ৰফি ক্ৰিকেটৰ লগত জড়িত নহয় ইয়াৰ ৰাইট এনচাৰ হ'ল সন্তোষ ট্ৰফী সন্তোষ ট্ৰফী ফুটবলৰ লগতহে জড়িত আমাৰ আজিৰ শাখৰ প্ৰশ্নটো হ'ল থমাছ কাপ ইজ এছ'চিয়েটেড উইথ থমাছ কাপ তলৰ কোনটোৰ লগত জড়িত থমাছ কাপ বেডমিণ্টনৰ লগত জড়িত গতিকে শুদ্ধ উত্তৰটো হ'ব ডি এইটোৱে আছিলে আমাৰ শেষৰটো প্ৰশ্ন যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাঁহৰ বেলাইকনটো প্ৰেছ কৰি দিব